सेला पास, सेला पास अपना पास पड़ी से পানী সোমাইছে বৰফত খোজকাঢ়াৰ কাৰণে চব ভিজি গৈছে, কিবা গৈছে, জমি গৈছে, বেছি দেৰি ৰখাটো ভাল নহয়। তো মই ওলাই দিওঁ, বাই বাই। তো যোৱাকালি জঙৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু চেলা পাছ ক্ৰছ কৰি আবেলি সময়ত, আবেলি নহয় সন্ধিয়া লাগি গ'লগৈ, আন্ধাৰ হৈ গ'লগৈ, 6:30 বজাত আৰু চাংগে আগৰ যোনটো ৰেষ্ট হাউচত আছিলোঁ তাত নহয়, তাতকৈ তলত আহি পেলাই এখন হোটেল আছিলে। হোটেলখনতে তাতে অকল ফুডিঙৰ ফেচিলিটি আছিলে। সুধিলোঁ যে আজি থাকিব পাৰিম নেকি, তো তেওঁ ঠিক আছে বুলি ক'লে। জেগা এডোখৰ দেখালে, তাতে শুলোঁ, কাৰণ কালি ৰাইড কৰাটো ছেফ নাভাবিলোঁ। কেলে চেলাৰ পাছৰ পৰা নামি আহি থাকোঁতে ফগ বহুত বেছি আছিলে, পূৰা কুঁৱলী, একো দেখা নাপায়। এই জাষ্ট 1.5 মিটাৰলৈকে ভিজিবিলিটি আছিলে, 1.5 মিটাৰ পাৰ হৈ কিনে একো দেখাই নাপায় মানে। তো ভাবিলোঁ ইমান ৰিস্ক লোৱাতকৈ, প্লাছ সন্ধিয়া আন্ধাৰো লাগি আছিলে। তো দিৰাঙলৈ মোৰ আৰু অলমষ্ট 25-30 কিলোমিটাৰমান আছিলে। এতিয়াও ষ্টিল গৈ আছোঁ, দিৰাং পোৱাগৈ নাই, দিৰাং আৰু 5 কিলোমিটাৰমান আছে। তো কালি ৰাতি তাতে হোটেলখনত থাকি কিনে আজি ৰাতিপুৱা ওলাই দিলোঁ। আৰু এইপিনে পিছফালে ধুনীয়াকৈ নদীখন বৈ গৈ আছে, এইখিনিও বঢ়িয়া জেগা। তো দিৰাং পামহি আৰু, বেছি দূৰ নাই, আৰু 2 কিলোমিটাৰমান আছে। তাতে ৰাতিপুৱা ব্ৰেকফাষ্টটো কৰি ল'ম। সি যদি বমদিলা পাৰ কৰোঁ কাইলৈ ভালুকপুংমান পাই যাম চাগে, যদি সব ঠিকে থাকে থাকে। ইয়ালৈকেতো বাৰু শ্ল' ক্লাইম্বছ আছিলে, এতিয়া এইপিনৰ পৰা যোনবোৰ ক্লাইম্ব আছে সেইবোৰত গ্ৰেডিয়েণ্টটো বহুত বেছি, গ্ৰেডিয়েণ্টটো বেছি মানে বহুত জলদি জলদি হাইটটো উঠি যায়, বহুত কম ডিষ্টেঞ্চতে বহুত বেছি হাইট উঠি যায়, তো ষ্টিপ হয় মানে। বমদিলাৰ ফালে গৈ আছোঁ, টাউনৰ পৰা ৰিটাৰ্ণ হৈ তেজপুৰ ফালে। বমদিলা আৰু 12 কিলোমিটাৰ আছে। মাউণ্টেইন পাছবোৰত এটাই প্ৰব্লেম, পগটো বহুত বেছি থাকে। এতিয়া ধৰিব পাৰিছানে, বেকগ্ৰাউণ্ডত গোটেই বগা হৈ আছে, সেইবোৰ চব ফগ। ফগটো বেছি হৈ গ'লে ভিজিবিলিটিটো বহুত কমি যায় আৰু ডেঞ্জাৰটো অলপ বাঢ়ি যায়। তো কৈ থাকোঁ সব ঠিকে থাকে, থাকিলে আজি টেঙাভেলি পাই যামগে। বাইদেৱে আজি 10 ডে চাগে ৰাইডৰ, 10 নম্বৰ দিন। ক'ত গৈ আছোঁ একো দেখা নাপায়, বেয়া কুঁৱলী, ঠাণ্ডা, বৰষুণ, উশাহ চুটি, অল্টিটিউড, গাড়ীৰ পৰা ডেঞ্জাৰ, কাৰ্ভছ আগে পিছে ডেডলি কাৰ্ভছ, গাড়ী এখনে গ'লে পাও হাৰ্ট ফেইল হৈ যাব। এইটো চকা আগত একো নাই, একো দেখাই নাপায়, কিয় এডভেঞ্চাৰ এ বছ। এয়া গাড়ী আহিছে, এইখনলৈকে একো দেখা নাপায়। মই ৰেকৰ্ড চেকৰ্ড কৰা বাদ দি চলোৱাত ধ্যান দিওঁ, নহ'লে হেভেন হেল ক'ৰবাত পাই যামগৈ। বাই বাই। তপলে বমদিলা তপলে 4 কিলোমিটাৰ আছে, তো ইয়াতে ঠেলি লৈ যোৱাটোৱে ভাল অপশ্যন যেন দেখিছোঁ, কাৰণ ভিজিবিলিটি জিৰ' জিৰ' মানে এইফালে গাড়ী এখন গৈ আছে, লাহে লাহে ব্ৰেক মাৰি মাৰি গৈ আছে, একো দেখাই নাপায়। মই একো দেখা পোৱা নাই, এটলিষ্ট নামি গ'লে ইন কেছ অফ ইমাৰ্জেঞ্চি বুলিতো ৱৰ্ষ্ট কেছ চিনাৰিঅ'। গাড়ী এপাত আহি গ'লে চাইকেল টাইকেল দলিয়াই চাইডলে জপিয়াই দিম, ইণ্ডিয়াটোৱে বাছাৰ চান্সেছটো অলপমান বাঢ়ি যায়, অলপমান শ্লাইট। কেমেৰাত চাই কুঁৱলীটো
idea lo hago por una sege, pero way too much. Pues una plains or sobse foggiest, bolle to sobse gera fog thaga din tu. Jiman fog hai, jiman foggy hai, tatke two times besi. Color dekhale ek bhi dekhina bhai. Aise. Kine kwa? Gari hobda to khunle. Bukhon singra mai. Oh, mai le niki. Mana mana sira tolot. Aur dare ko pore. To nami theli theli ko aso. Ya koli mazari man silence. Spooky feeling ata hai. Tamasate duoni kumbai. Bole shiyo niko. Hatkhon phele ho jabo jane. মলৰ ভাগতে বৰষুণ দি আছিলে লাগিলে বৰষুণডাল আহিলে বৰষুণডাল দি আহিলে মানে অশান্তি মানে কুঁৱলি আফিল ভাগৰ বৰষুণ কাৰ্ভছ গাড়ী জিৰ' ভিজিবিলিটি ইমানখিনি ফেক্টৰ যেতিয়া একেলগত এড হৈ যায় সবসে টাফেস কলিজা লই থাকিলেও কুইট করে দিব মন যায় আগরত কি বকি আছো নিজে না জানো আর ভয়ত নিজে না কম দার সবক লাগতা হ্যাঁ মোরও ভয় লাগছে বাট রখি থাকব মন নাই কালি বা পরহি ঘর পাই যামগে জিয়া থাকলে বমদিলা 6 কিলোমিটার এই তো কিলোমিটার স্থানটা দেখছো 6 kilometers. ঠিক আছে গৈ থাকোঁ বাবাই এইটো মাইলষ্টোন এইটো 6 অ'কে বাই যদিও বাইচাইকেল টুৰিঙত কষ্ট আছে ওপৰলৈ উঠি আহি থাকোঁতে এতিয়া বহুত ডাঙৰ লাগিলে আৰু বতৰো বহুত ডাৱৰীয়া ডাৱৰীয়া মানে ফগি আৰু তাতে বৰষুণ দি আছে যদিও এইবিলাক ফেক্টৰ আছে তাৰ উপৰি ভিজিবিলিটি কম কিন্তু তেওঁ মানে এইখিনি যেতিয়া ৰখি কিনে মই নেচাৰটো ফিল কৰিছোঁ এইখিনি ৰখি কিনে যেতিয়া মই নেচাৰ ফিল কৰিছোঁ মিহি মিহিকৈ বতাহ এজাক বুলি আছে চাৰিওফালে গ্ৰীনেৰী তাৰ মাজতে মই আৰু কমপ্লিট চাইলেঞ্চ চিপ চিপকৈ অলপ বৰষুণ পৰি আছে মানে এই গোটেই এনভাইৰনমেণ্টটো আৰু যে বেলেগ আৰু এদিন নাপাম সেইটো ভাবিয়ে বেয়া লাগে আৰু মোমেণ্টছবোৰ এনজয় কৰা বুলি কয় যে এইবোৰেই ইমান চাইলেঞ্চ বতাহ তাতে চৰাই চিৰিকটিৰ মাত মিমি বতাহ যাক মনটো কিবা ভাল লাগি গৈছে হেল্ল' তো আজি দিনটো কুঁৱলীৰ মাজে মাজে ৰাইড কৰি তাৰপাছত অলপ এক্সট্ৰিম মেজাৰ ল'লোঁ অলপ ডেঞ্জাৰো আছিলে কিন্তু ৰাইড কৰি কৰি ফাইনেলি আৰু লাষ্ট মোমেণ্টত অলপ ঠেলিলোঁ ঠেলি মেলি ডাউন নামি আহি চিধা টেঙাভেলি পালোঁ টেঙাভেলিৰ এতিয়া টেঙা মাৰ্কেট যোনখন আছে টেঙা মাৰ্কেটতে লজ এটা ল'লোঁ তো তাতে জাষ্ট 250 পালোঁ আৰু শিপ বুলিয়ে কৈছোঁ 250 যিহেতু পালোঁ এটা ৰুম ছিংগল ৰুম আৰু এতিয়া ৰাতিপুৱা ওলাই আহিছোঁ আজি 11 নম্বৰ দিন তো আজি প্লেন কৰি আছোঁ ঘৰ পাবলৈ কিন্তু চাইকেলখনে অলপ প্ৰব্লেম দি আছে বেক ছাইডৰ ব্ৰেকটো ধৰা নাই আৰু এইখিনিৰ পৰা মানে ইমানেই ষ্টিপ গ্ৰেডিয়েণ্ট ন এটা ব্ৰেকত যাবলৈ বহুত ভয় লাগি আছে হেল্ল' তো আজি টেঙাভেলিৰ পৰা ওলাই গৈ আছোঁ এতিয়া 10টামান বাজিছে মাউণ্টেইনছৰ মাজে মাজে ধুনীয়া ধুনীয়া মাউণ্টেইনছ দুইফালে তাৰ মাজে মাজে চাইক্লিং কৰি গৈ আছোঁ আজি যদি চব ঠিকে থাকে থাকে তো সন্ধিয়া সময়ত নহ'লে ৰাতি 10টামানত ভিতৰত ঘৰ পাই যাবগৈ লাগে কি হয় নাজানো আৰু খালি ডিছ ব্ৰেকডালে অলপ প্ৰব্লেম দি আছে ডিছ ব্ৰেকডালে
পিছৰ ডিছ ডালে ধৰা নাই টাইট কৰি দিলে তো নধৰে লুজ কৰি থলে অলপ জেনটেনে ধৰে তো মাউণ্টেইনছত সাইক্লিং কৰাৰ এটা সেফটি প্ৰিকশ্যন ল'ব লাগে যে এনিটাইম এলাৰ্ট হৈ থাকিব লাগে এলাৰ্টনেছটো নাথাকিলে অকণমান টেৰা মেৰি হ'লেই ডাইৰেক্ট তলত জাষ্ট এইমাত্ৰই মই ফোনটো ৰেকৰ্ডিং কৰিবলৈ থৈ এক্সাইটমেণ্টত দৌৰি চাইকেলখনত উঠিব যাওঁতেই জাষ্ট অলপত ভৰিটো পিছল খাই তলত পৰিব নাছিলোঁ তলত পৰাহেঁতেন চব কোট পৰিলোঁহে একদম ডাইৰেক্ট তলত ভৰি পিছলি গৈ ডাইৰেক্ট তলত তো যোনে চাইক্লিং কৰে সিহঁতে গম পায়েই ছেফটিটো কিমান ইম্পৰ্টেণ্ট পাহাৰত আৰু যোনে নতুনকৈ চাইক্লিং কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে এটা টিপ যে এনি টাইম মানে অকণমানো এটেনশ্যনটো ডাইভাৰ্ট কৰিব নালাগে এনি টাইম এলাৰ্ট হৈ থাকিব লাগে কাৰণ কোনটো মোমেণ্টত কি হয় ঠিক নাই এই 11-12 দিনীয়া জাৰ্ণিত বহুত মানুহ লগ পালোঁ তো কোনোবাই গাড়ী পৰা নামি আহি ফ্লাইং কিছেছো দিয়ে ছোৱালী ল'ৰা নহয় আৰু কোনো বহুতে চেক মিলাই বহুতে ৱাহি কৰে বহুতে কয় বা বঢ়িয়া চেলুট ৰেচপেক্ট মাৰিছ যে এইখন লৈ ইমান দূৰ আহি গ'লি কেনেকৈ আৰু বহুতো লগ পাওঁ যোনে কয় কিয় মানে লাইক ৱাই ৱাই চাইকেল চাইকেলত কিয় অহ গাড়ীত আহিব পাৰ বাইকত আহিব পাৰ চুমত আহিব পাৰ বাছত আহিব পাৰ মানে চাইকেলখন লৈ কিয় আহ পৰিবলৈ এনেই ইমান কষ্টখান পাহাৰত ইমান ওখ ওখ তাতে বৰফ পৰিলেতো বহুত কামোৰ পাবি মানে তাতে বৰফ পৰিলেতো চলাব নোৱাৰিবি কিয় আহ এনেকৈ আৰু মেজৰিটিয়ে এইটো কয় যে ঠিক আছে আহিছ কিন্তু অকলে কিয় মানে কোনোবা লগৰ এজন থাকিব লাগে বা কাৰোবাৰ লগত মিলিজুলি আহিব লাগে তেতিয়া কথা পাতিবলৈ কোনোবা থাকে এনজয় কৰিবলৈ কোনোবা থাকে মানে ফিলিংছবোৰ শ্বেয়াৰ কৰিবলৈ বা এনি টাইম ব'ৰ ফিল কৰিলে কোম্পানী দিবলৈ কোনোবা থাকে বাট অকলে কিয় তেতিয়া মই এটাই কথা কওঁ মানে চাইক্লিং এডভেঞ্চাৰটো বহুতে নকৰে খুব কম মানুহে কৰে চাইকেলত সব বস্তু বান্ধি মেলি আৰু ছেল্ফ ছাপৰ্টেড টুৰ্ছবোৰতো একদম কম লিমিটেড মানুহ তো তেনেকৈ মানে পাৰ্টনাৰ বিচাৰিবলৈ বহুত দিগদাৰ হৈ যায় সেইটোৱে কওঁ আৰু লাইফত কেতিয়াবা নহয় কেতিয়াবাতো অকলে এটা টুৰ কৰিবলৈ আছেই তো ৱাই নট দিছ টাইম আৰু ছেকেণ্ড কথা কোম্পানী নাছিলে ন' ডাউট ডেকাক মিছ কৰোঁ ধ্ৰুৱ ডেকা ইয়াৰ মই আমি একেলগতে চাইক্লিং কৰোঁ জলকে যাওঁ এতিয়ালৈকে যিমানবোৰ কৰিছোঁ আৰু লং ডিষ্টেঞ্চ তাৰ লগতে কৰিছোঁ ভালেই লাগে ভালেই মানে ভাল লাগে আৰু লগত থাকে কিন্তু টাইমিং নিমিলিলে সি ছেমিষ্টাৰ তাৰ 6th semester চলি আছে আৰু মই ফ্ৰী আছিলোঁ আৰু দুই এজন কোনোবা যাম বুলি কৈছিলে টাইমিং নিমিলিলে যোনটো টাইমত তেওঁলোক যোৱাৰ কথা আছিলে সেইটো টাইমত মোৰ বাজেট নাছিলে তো ওলোৱাত মোৰ অলপ দেৰি হৈ গ'ল তো সেইকাৰণে মানে লগ নাছিলে তো অকলেই আৰু কেতিয়াবা নহয় কেতিয়াবা অকলে এক্সপিৰিয়েঞ্চ কৰিব লাগে এতিয়া ফৰ এক্সাম্পল মহম্মদ ইজহাৰ যোনজন লেজেণ্ড বুলি ভাবিব পাৰে আৰু তেওঁ অল ইণ্ডিয়া টুৰ কৰি আছে 2 বছৰৰ পৰা অকলে ভাবক 2 বছৰ অকলে অন দ্য ৰোড অন ইজ চাইকেল এণ্ড 3 মান্থছ অন ইজ ফুট 3 মাহ ভৰি খোজকাঢ়িলে হিমালয়ান ৰিজনত আৰু বাকী সেয়া আৰু 2 বছৰৰ ওচৰাচৰি টাইম অন দ্য ৰোড আছে তেওঁতো গোটেইখিনি দিন অকলেই আছিলে তো ময়ো এবাৰ ফাৰ্ষ্ট টাইম আজি 11 নম্বৰ দিন 11 দিন অকলে চাইক্লিং এক্সপিৰিয়েঞ্চ কৰি চালোঁ কেনেকুৱা লাগে ন' ডাউট এট টাইমছ কোম্পানী এজনৰ দৰকাৰ হৈ যায় বহুত বেয়া লাগে ল' ফিল হয় যি নহওক অকলে কৰা এটা এক্সপিৰিয়েঞ্চো বেলেগ আৰু তাৰো এটা এক্সপিৰিয়েঞ্চ পালোঁ অলম'ষ্ট মই ঘূৰি যোৱালে চাগে 700 কিলোমিটাৰ চাইক্লিং হৈয়ে যাব পূৰা হিলছত আৰু 60-60-120 প্লেইনছত বহুত কথা শিকিবও পালোঁ ফাৰ্ষ্ট কথা শিকিব পালোঁ যে ৱাটাৰ প্ৰুফিং ইজ মাষ্ট আৰু ছেকেণ্ড কথা শিকিলোঁ যে এই যোগাৰো পেকিং এইটো এইটো কেতিয়াও কৰিব নালাগে এইটো কৰিলে বহুত বেয়া অৱস্থা হয় ডেইলি মোৰ ৰাতিপুৱা উঠি এগাল বান্ধোতে 1.5 ঘণ্টা গুচি যায় আৰু খোলোতে 1/2 ঘণ্টা যায় তো এনেকৈ এনেকৈ বহুত টাইম ৱেষ্ট হৈ যায় সদায় ভাবোঁ 5টাত ওলাম 6টাত ওলাম মোৰ ওলাওঁতে ওলাওঁতে 8টা বাজি যায়গৈ নহয় কথাটো হৈছে এই পেকিং আৰু ইমানেই কামোৰ এই বাৰে বাৰে মই এতিয়া য'তেই ৰখোঁ তাতে এডজাষ্ট কৰিব লাগে ঢিলা হৈ হৈ যায় ফুলি যায় এদিন যে সন্ধিয়া সময়ত আহি আছিলোঁ চাংগে পোৱাৰ আগে আগে তেতিয়া গুডেল ছিঙি পৰিলে
বেয়া কামোৰ লাগিলে, আন্ধাৰ, তাৰ উপৰি ফগ আছিলে, তাৰ উপৰি ডাউনহিল আছিলে, আৰু ব্ৰেকডালো লাষ্ট মানে টানি দিলে লাষ্ট পাৰ্টটো আছিলেগৈ মানে, আৰু কি ক'ম, ক্ষয় গৈছিলে পূৰা, তো ৱেৰ আউট হৈ গৈছিলে। আকৌ ৰাতিপুৱা মই এডজাষ্ট কৰিছোঁ পিছদিনাখন, তো ইমানখিনি যেতিয়া অ' চাইকেল লগত আহি যায় বহুত কামোৰ লাগে। এইটো পাই থৈছে চাগে যোনে যোনে হিলছত কৰিছে চাইক্লিং। আৰু তাৰপৰা জেগাটোত ৰখি কিনে ইমানেই ভাল লাগিছে, ওলাই যাব মন যোৱা নাই। এইপিনে টেঙা নদীখন বৈ আছে এইফালে, আৰু সেইপিনে গোটেই চাৰিও চাইডে পাহাৰ, মাজৰ ভেলী, আৰু ছলিটিউড কেনিও, গাড়ী গুড়া ইমান অহা নাই, মাজে মাজে এখন দুখন আহে। কিন্তু যি নহওক আজি ঘৰ পাব লাগিব, তো আৰু বেছি দেৰি নকৰোঁ, ওলাই দিওঁ আৰু। হেল্ল', তো নেচি ফু টপলৈ ক্লাইম কৰি আছোঁ, ক্লাইম মানে পুছ কৰি আছোঁ। এখন মোৰ চাইকেল আৰু সেইডাল মই পুছ কৰিবলগীয়া কেলৈ হৈছে সেইফালে চাওক। সেইখন কাৰ এখন দেখিব পাইছেনে, ভালকৈ চাওক, কাৰ এখন 800 হয়। ইমানেই ষ্টিপ মানে ক্লাইম্বছবোৰ, ইমানেই ষ্টিপ। 800খন বেচেৰা চাগে টানিব নোৱাৰিলে, মাজ ৰাস্তাতে পেলাই থৈ দিছে, ৰাস্তাৰ একদম সোমাজত। ট্ৰাক ড্ৰাইভাৰবোৰৰ কাৰণে বহুত কষ্ট হৈছে চাইডেদি কাটি মেলি যাবলৈ। ট্ৰাক ড্ৰাইভাৰবোৰ কিন্তু বহুত স্কিলফুল হয় দেই, ইমান লম্বা লম্বা ট্ৰাক তাৰ চাইডেদিয়ে কাটি উলিয়াই লৈ গুচি গ'ল। বাই দ্য ৱে, সেইটো কথা বাদ দি ক্লাইম্বটোৰ কথা কওঁ। ক্লাইম্বডাল ইমানেই ষ্টিপ মানে এলিভেশ্যন পাৰ্চেণ্টেজ কাৰ্ভ যোনডাল থাকে, যোনখন কাৰ্ভ আছিলে মই প্ৰিপেয়াৰ মানে চাইছিলোঁ, স্পাইক মাৰি দিয়ে গোটেই কাৰ্ভখন। 0 to 400, 0 to 300 এনেকুৱা এলিভেশ্যন ৰাইজ আৰু ফল হয়, মানে 0 to -200 ৰাইজ হ'লে 0 to -350। কিন্তু এই নেচি ফু ক্লাইম্বটোত স্পাইক মাৰি দিয়ে কাৰ্ভডালে, ডাইৰেক্ট 600% ৰাইজ হয়। মানে বুজাব গ'লে 10 কিলোমিটাৰত ভাৰ্টিকেলি 1 কিলোমিটাৰ উঠি যায়, তো এনেকুৱা ষ্টিপ হয় মানে। মানে ডাইৰেক্ট তলৰ পৰা নেচি ফু টপলৈকে 10 কিলোমিটাৰ্ছ থাকে, আৰু এলিভেশ্যন ৰাইজটো ডাইৰেক্ট 1000 মিটাৰৰ পৰা অলমষ্ট 2000 মিটাৰ উঠি যায়, ইমানেই ষ্টিপ হয়। মানে গোটেই তেজপুৰ টু টাৱাং ৰুটৰ ভিতৰত সবচে ষ্টিপেষ্ট ক্লাইম্ব বুলি ক'ব হ'লে নেচি ফু টপলৈকে। চলোৱাটো দূৰৰে কথা, ইয়াত চাগে 27 স্পীডৰ চাইকেল এখন আনি উঠাবলৈ কষ্ট হ'ব ছিংগলকৈ উইদাউট লাগেজ। মই এতিয়াতো লোডেড প্লাছ 27 স্পীড, অৱস্থা বেয়া, তো ঠেলিবই লাগিব। জাষ্ট ইমেজিন কৰক, 10 কিলোমিটাৰ ডিষ্টেঞ্চত ভাৰ্টিকেলি 1 কিলোমিটাৰ উঠি যায়, কেনেকুৱা ষ্টিপ হ'ব লাগিব। নো ডাউট 800খন ৰাস্তাতে ফেইল হৈ গ'ল। তো এইডাল টপ ক্লাইম কৰাৰ পাছত ইয়াৰ পিছৰ পৰা অলমষ্ট ডাউন বুলিয়ে ক'ব পাৰি আৰু, মাজে মাজে অলপ অলপ ক্লাইম্ব আছে, তাৰপৰা আকৌ শ্লপ আছে। ক'ৰবাত ক'ৰবাত এনেকুৱা ৰাস্তাও পাব, এইপিনৰ পৰা পাথৰবোৰ খহি পৰে, এইপিনে পৰি গৈছে, মাজত চাফা কৰি ৰাখি থৈ দিছে। জাষ্ট ইমেজিন কৰক, গৈ আছোঁ এইপিনে, ঘৰ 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 ঘৰকৈ গোটেইৰ পৰা সৰি পৰিলে, কি হ'ব, কিয় হয়গা। পিছে ৰাস্তাটো বহল কৰি আছে সেইটো কাৰণে এইবোৰ খান্দি মুন্দি থৈ দিছে চাগে। কি ৰাস্তা, ডেঞ্জাৰ ৰোড, খহি পৰে তলত পৰে, চক্কা চুচৰি আছে, চোকা ঘূৰি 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 ওপৰ গৈছে, কি ডেঞ্জাৰ। হিলছ আৰু ৱেডাৰ দুইটা, হিলছত মানে ৱেডাৰ 100% আনচাৰ্টিন। ৰাতিপুৱা উঠি টেঙাভেলীৰ পৰা ওলাইছিলোঁ, পুৰা ছানি দে, ফৰফৰীয়া ৰ'দ। এতিয়া চাওক, দুপৰীয়া হৈছে, 3 ঘণ্টাতে নেচি ফু পাছ পাব হৈছে, আৰু 7 কিলোমিটাৰ আছে, 7-8 কিলোমিটাৰ আছে, উঠিয়ে আছোঁ, পোৱাগেই নাই বাৰু। বহুত বেছি গ্ৰেডিয়েণ্ট, ষ্টিপ, বহুত ষ্টিপ গ্ৰেডিয়েণ্ট কাৰণে। আৰু এতিয়া এনেকুৱা ৰাতিপুৱা ছানি,
এতিয়া ডাউৰিয়া ডাউৰিয়া মানে ফগি আৰু বৰখনো দি আছে অলপ অলপকে আৰু গৈ পেলাই ইটো চাইডে চেচাৰ পৰা আমি ভালুকপুং যদি পাওঁগে তাত কেনেকুৱা বতৰ হ'ব একো ক'ব নোৱাৰি তো ৰাতিপুৱা যদি চানি দেখেও মনটো ভাল নকৰিব কেতিয়াও কাৰণ দুপৰীয়ালৈ যদি অলপ হাই অল্টিটিউড যাব আছে হাই অল্টিটিউড নহয় অলপ অল্টিটিউড গেইন কৰিব আছে হিলছৰ ওপৰত গৈ পেলাই কি হ'ব কোনো ঠিক নাই ইভেন এনেকুৱা হ'ব ইয়াতে বৰষুণ দি আছে অলপ ডাউন নামি গৈছে পূৰা ৰ'দ আকৌ অলপ নামি গৈছে বৰষুণ তো হিলছত ৱেডাৰৰ কোনো ভৰসা নাই মানুহে কয় ভূত উইচ ডাইন আত্মা বহুত ফ্ৰীলি ৰোম কৰি থাকে কৈছে পিছে দিনতো এনেকুৱা ফগি স্পুকি এনভাইৰমেণ্ট ইউ ৰাস্তা মজা বুকে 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 সেইপিনৰ পৰা ইপিনৰ পৰা তলৰ পৰা যেতিয়া ওপৰলৈ আহি আছিলোঁ এই ব্ৰিজখনৰ চিনে বেলেগ আছিলে পুৰা গ্ৰীনেৰী আছিলে চব চাইডে এতিয়া ফগ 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 চবফালে পুৰা গ্ৰীনেৰী আছিলে আৰু এতিয়া একো দেখা নাপায় লাকিলি আহোঁতে বতৰটো মজা আছিলে তো ভাল পালোঁ এতিয়া ঘূৰি যাওঁতে ডেইলি খাতৰা খাতৰা ৱেডাৰ পাই আছোঁ টাউনৰ পৰা জাংহাৰ দিনাখন বৰষুণ বৰষুণে বৰবাদী দিলে ছেকেণ্ড দিনাখন চেলা টপ ক্লাইম কৰোঁতে বৰফ দুই চাইডে স্ন' লাকিলি স্ন'ফল নাছিলে বাট স্ন' আছিলে দুই চাইডে তাত অলপ কামোৰ যোৱাকালি ষ্টে কাৰণে অঁ যোৱাকালি যোৱাকালিৰ দিনটো ভাল আছিলে অলপ ষ্টিল বৰষুণ পালোঁ বমদিলালৈকে যাওঁতে ভিজিলে বমদিলাৰ পৰা নামি আহোঁতে অলপ ভাল হ'ল তাৰপৰা আজি ফগ বৰষুণ আৰু জেগাই জেগাই এনেকুৱা চাইলেঞ্চ ভয় লাগিছে কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ কিছুমান আছিলে তো তাৰ কাৰণে অলপমান মানুহ আছে যেন ফিল এটা হয় আৰু কি আছে ধৰিব নোৱাৰি কালি বমদিলাতকৈ বাৰু কম আছে যি নহওক এই গ্ৰীণ প্লেণ্টছবোৰ চাইডে চাইডে দেখিব পাইছোঁ বমদিলাত কালি উঠোঁ যে কালি বমদিলাত উঠোঁতে যে একোৱে দেখা নাপায় এনেকুৱা ফগ আজি অলপ কমি তাৰ কম্পেৰিজনত কাৰণ অল্টিটিউডটো অলপ ল' হয় সেইটো কাৰণে চাগে ইপিনে ওৱান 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 কম্বিনেশ্যনত চলাই আছোঁ মাৰি আছোঁ পেডেল তো এটা ডাইভাৰ্চন পালোঁহি ডাইভাৰ্চনটোত এইটো চাইডে চেপা যায় সেইখন সেইখন বৰ্ডত লিখা আছে ডিছপ্লেত ভালকৈ ধৰিব নোৱাৰি চাগে এইটো চাইডেদি এইটো চাইডেদি চেপা যায় আৰু এইটো চাইডে তেজপুৰ তো চেপা মানে এপিন্দি গৈ চেপা হৈ ইটানগৰ এফালে সব ওলাবগৈ পাৰি আৰু আজি ৰাইডটোৰ এটা কথা ভাল হৈছে যে মানে যিহেতু এইটো ৰ'ড অলপ ৱাইডেনিং কৰি আছে তেজপুৰৰ পৰা টেঙা তেজপুৰ নহয় ভালুকপুঙৰ পৰা টেঙা টেঙা ভেলীলৈকে যোনটো ৰ'ড হয় সেইটো ৱাইডেনিং কৰি আছে বহল কৰি আছে টু লেন বনাই আছে তো সেইটো কাৰণে দিনটোৰ কেইটামান ঘণ্টা কেইঘণ্টামান মানে ৰাস্তাটো বন্ধ কৰি দিছে অৰ্ডাৰ মতে তো সেইটোৰ কাৰণে আজি অকণমান ছিকিউৰ ফিল কৰিছোঁ নহ'লে ৰাস্তাত গাড়ী আহি গ'লে একো দেখা চেখা নাপায় এনেই এইফালে চাব পাৰে কেনেকুৱা কুঁৱলী তো সেইটো কাৰণে অকণমান এটা ভাল লাগিছে খালি মেইন ভালটো লাগিবগৈ একে তল পালেগৈ আৰু ছেফলি
নহলে কব নোৱাৰি কত কি হৈ যায়। পাঁচ মিনিট কাৰণে মই একো একো নকওঁ, চাইলেঞ্চটো ফিল কৰক। তো যেনি তেনি টিপ টপ টুপ টুপকৈ বৰষুণৰ টোপাল পৰি আছে আৰু তাৰোপৰি চৰাইৰ মাত আৰু দূৰত ক'ৰবাত শিল ভাঙি থকাৰ চাউণ্ড, ক'ৰবাত কনষ্ট্ৰাকশ্যনৰ চাউণ্ড, ক'ৰবাত এখন দুখন গাড়ীৰ চাউণ্ড, কিন্তু বাকী চাইলেণ্ট, পুৰা চাইলেঞ্চ। তো প্ৰকৃতিৰ সৌন্দৰ্য। হেল্ল', তো নেচি ফু পাছ পালোহি। অল্টিটিউডটো 5,694 ফিটত। আৰু ইয়াৰ পৰা চাগে এতিয়া হোপছো, মই পাহৰি গৈছোঁ, পাহৰি নহয় একচুৱেলি ইয়াৰ পৰা ডাউন আছে। তো এতিয়া এইটো ছাইডে উঠিলোঁ, এতিয়া এইটো ছাইডে নামিম। তেজপুৰ ইজ 103 কিলোমিটাৰ্ছ একজেক্টলি, ইয়াৰ পৰা 103 কিলোমিটাৰ একজেক্টলি ক'ব গ'লে তেজপুৰলৈকে। তো প্লেইনখিনি বাদ দি 43 কিলোমিটাৰ আছে মোৰ, ইয়াৰ পৰা চেচা 22, তাৰ পৰা বাকীখিনি। তো যিমান মনত পৰিছে চেচালৈকে অলমষ্ট ডাউনে আছিলে, দুই এজেগাত ক্লাইম আছিলে, তাৰ বাহিৰে বাকীখিনি ডাউন। কিন্তু মোৰ ব্ৰেকে প্ৰব্লেম দি আছে, সেইটো কাৰণে নামি যাবলৈ অলপ ভয় লাগি আছে। আৰু যোৱাবাৰৰ এইখিনিৰ চিন আৰু এতিয়াৰ চিন ফটো দুখন কেপচাৰ কৰিম, ডিফাৰেঞ্চটো চাব। যোৱাবাৰ আহোঁতে কি ছানি ডে আছিলে, বঢ়িয়া ভিউ আছিলে, আজি অকল ফগ ফগ ফগ, ৰেইন ৰেইন ৰেইন, টুপ টুপকৈ ৰেইন পৰি আছে। মানে ফগৰ কাৰণেই সেই পানীটো পৰি আছে। তো ফটো এখন উঠাওঁ, তাৰপৰা ইয়াৰ পৰা ওলাই দিওঁ। পিছে বেগত সোণ পাপৰিটো নিজকে ৰিৱাৰ্ড দিম বুলি ৰাখি থৈছিলোঁ ডাউন পালে। এপিচ সোণ পাপৰি, এপিচ টপ পোৱাৰ নিজকে ৰিৱাৰ্ড দিম বুলি ভাবিছিলোঁ, কিন্তু বতৰটো চাই মুডটো বনা নাই, খাই ভাল নালাগিব। তলত গৈ অলপ ৰ'দ পালে তাতে বহি মেলি ক'ৰবাত খাম পানীৰ লগত, মুখখন মিঠা কৰিব মন গৈ আছে। কিন্তু ছানি ৰ'দ এক্সপেক্ট কৰিছোঁ, তাকে ভাবি অলপ অকৱাৰ্ড লগা নাই নে এতিয়া এনেকুৱা। কিন্তু তেনেকুৱাই হিলছৰ পৰা নামি যোৱাৰ লগে লগে তলত পূৰা ৰ'দ থাকিব, আৰু ইয়াতে যি এনেকুৱা তলত তাৰ উল্টাও হৈ যাব, বা ক'ব নোৱাৰি তলত হেভি বৰষুণো দি থাকিব পাৰে। ইয়াত বৰষুণ টিপ টিপকৈ দি আছে, চিপ চিপকৈ পৰি আছে বৰষুণ, আৰু তলত হেভি বৰষুণো দি দিব পাৰে। তো বেছি দেৰি কৰিব মন নাই, ব্ৰেকটো তাকে চিন্তা কৰি আছোঁ, এডজাষ্ট কৰোঁনে নাই, অলপ টাইট কৰি লওঁ, কাৰণ ছেফটিৰ কথা আছে। আৰু কিজানি যদি বেছি টাইট কৰি দিওঁ আকৌ পিচ ব্ৰেকডালৰ নিচিনা নধৰা হৈ যায়, ভয় লাগিছে। চাওঁ আৰু, তাৰ মাজতে ওলাই দিওঁ। পগ মানে টপত এতিয়া বহুত বেছি হৈ আছে, তো ওলাই দিয়াটোৱে ভাল হ'ব। চেচালে আৰু 17 কিলোমিটাৰ্ছ আছে, ডাউন নামি আছোঁ, ব্ৰেক কম আছে। পিছে আজিৰ দিনটোত এই ৰাস্তাটো ইমানেই আইচলেটেড, ইমানেই ছলিটিউড আছে, আৰু ডাৰ্কনেছ ইমান বেছি, এইফালে অকণমান দূৰলৈ চালে একো দেখা নাপায়, যে ইনকেছ যদি ফল হয় বাই চান্স মই বাচি গ'লেও বাচি নাযাওঁ, কাৰণ তলত পৰি গ'লে ক'ৰবাত কেনেকৈ যে পুচি যাম ভগৱান জানে। সেইকাৰণে ভয়ে ভয়ে গৈ আছোঁ, ভয়টো মোৰো আছে। তো ব্ৰেকডাল যদি আজিৰ দিনটোৰ কাৰণে ভাল থাকিলে হয় বহুত ভাল লাগিলে হয় মনটো, বাট সেয়া আৰু, অলৱেজ এক্সপেক্ট দি আনএক্সপেক্টেড। খোজকাঢ়ি যাবলৈও 17 কিলোমিটাৰ বহুত দূৰ লাগিব, উঠিয়ে যাওঁ, ৰাস্তাৰ মাজে মাজে গৈ আছোঁ, লাগিলে ইটো ছাইডে গৈ আছোঁ, ইটো ছাইডে ফল হ'লে এটলিষ্ট হাত ভৰি ভাঙিব কিন্তু জীয়াই থাকিম, এইটো ছাইডে ফল হ'লে কৃষ্ণ কৃষ্ণ ক'ত পামগৈ ঠিক নাই। জানো দেই, 2 নম্বৰ ব্ৰেক ফেইল, আগ পিছ দুইটা গ'ল, যেন তেনে চুচৰি চুচৰি ভৰি চুচৰাই চুচৰাই বাচিছোঁ, জাষ্ট লুটি খাই পৰিব ধৰিছিলোঁ। 15 কিলোমিটাৰ চেঁচা আছে, খোজকাঢ়িয়ে যাম চাগে আৰু, যদি ব্ৰেকটো থা ঠিক নহয়। বহুত বেয়াকৈ ফেইল হ'ল দেই লাষ্ট মোমেণ্টত। বতৰডাল মানে কি গেলা বতৰ, সেইপিনে একো দেখা চেখা নাপায় সেইপিনে, আৰু সেইফালে গোটেই ক'লা, এইফালে ক'লা, কি বতৰ, তাতে মোৰ ব্ৰেক চেক নাই, মানে মূৰ চুৰ বেয়া হৈ গৈছে।
কি কৰোঁ কি নকৰোঁ, তললৈ যাবলৈও আৰু বহুত কিলোমিটাৰ বাই কিলোমিটাৰ আছে, জেকা গোটেই মুঠ চুট কিবা লাগি আছে, গাড়ীও নাই এখনো, মেন ৱাই ব্ৰেকডাল কিয় ফেইল হ'ব লাগিছিলে, নহ'লে আৰামত তল পাই গ'লো হয়। এইডাল সেইদিনাখন দেখা ৱাটাৰফলডাল সেইদিনাখন ইমান ধুনীয়া হৈ আছিলে, আজি ইমান গেলা বতৰ, একো ভাল লগা নাই, একো ভাল লগা নাই। যাওঁ মই, আধা ঘণ্টামান মোৰ ৱেষ্ট গ'ল, 45 মিনিটমান। এই ডিস্ক ব্ৰেক কিবা গ'ল, কিবা হৈছিলে, প্ৰব্লেম দিছিলে নাজানো আৰু। তাৰপৰা এই স্ক্ৰুটো খুলি টাইট কৰি কিবা কিবি কৰিলোঁ, আকৌ স্প্ৰিংডাল লগাই দিলোঁ, তাৰপৰা ইয়াতে অলপ ষ্ট্ৰেছ দি দিলোঁ, ঠিক হৈ গ'ল। দেখোন কি হ'ল নাজানো, ছেম পিছ চাইডেও এনেকুৱা টাইট হৈ গ'ল। এতিয়া এডাল নট টাইট কৰি দিলোঁ, এই নটডাল, তাৰপৰা এই এডালটো ঢিলাই হৈ আছে, কি হ'ল ভগৱান জানে। কিন্তু ব্ৰেক এতিয়া কচি দিলে ডাইৰেক্ট চকা চুচৰিহে যায়, হোপ চ তললৈকে পাই যাওঁ, কিন্তু মোৰ আধা ঘণ্টা ৱেষ্ট হৈ গ'ল। এইফালে অলৰেডি ইমান অন্ধকাৰ কুঁৱলী, এইপিনে তললৈতো একো দেখাই নাপায়, এইপিনেও একো দেখা নাপায়। তো আৰ্মি গাড়ী এখন আহি পেলাই ৰখিছিলে, ৰখি কিনে মোক লিফ্ট দিম বুলি ক'লে। তাৰপৰা মই বোলো ব্ৰেক ঠিক কৰি আছিলোঁ, হৈ যাব দিয়ক, আপোনালোকে টেনশ্যন ল'ব নালাগে, বাই দ্য ৱে থেংক ইউ। তাৰপৰা তেওঁলোক গুচি গ'ল। এতিয়া আৰু আধা ঘণ্টা 20 মিনিটমানলৈ গাড়ী চাড়ী একো আহাই নাই, তো মই যাওঁ জলদি, বাই বাই। হেল্ল', সেইফালে ধৰিব পাৰিছেনে, ৰাস্তা খান্দি আছে, সেইফালে এখন জেচিবিয়ে খান্দি আছে, খান্দি মানে কাটি কাটি পাহাৰ কাটি ৰাস্তা উলিয়াই আছে, তলত গোটেই পাথৰ, ওপৰেদি চাইকেল দাঙি আনিছোঁ, কান্ধত উঠাই, ইমান ৱেইট আছিলে মানে ফিল হোৱা নাছিলে, কিন্তু যেতিয়া কান্ধত উঠালোঁ তেতিয়াই গম পাই এইখনত কিমান বেছি ৱেইট আছিলে। তো কান্ধ চান্ধ বিষাই গ'ল গোটেই, এই মা এইফালে মাটি খৰিছে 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 খৰিছে, লেণ্ড শ্লাইড, পাহাৰ কাটিলে এইটো এটা ভয় থাকে, মই ওলাই দিওঁ দেই, বাই বাই। তো আবেলি 5:30 বাজিলে, দুইডাল ডিছ বেয়াকৈ ফেইল হ'ল, দুবাৰ মৰাৰ পৰা বাচিছোঁ, চুচৰি জঁপিয়াই দৌৰি। আৰু ট্ৰাক আহিলে, ট্ৰাকে কয় ট্ৰাকত দিলে চাইকেল বেয়া হৈ যাব, আৰু হয়ো হয় ভাঙি যাব, মই সেইটো কাৰণেই ট্ৰাকত উঠাই নানিলোঁ, সেইটো এটা ৰিজন। আৰু এতিয়া এই লাষ্ট 20 কিলোমিটাৰ প্লেইন চলাই থাকোঁতে যদি এনেকৈ বেয়া হৈ যায় মনডাল কেনেকুৱা লাগিব, বহুত দুখ লাগিছে, বহুত বেয়াও লাগিছে। ৰাস্তা বোকা, চবেই ৰস চাই আছে, চবেই মোৰ ট্ৰেজেডিৰ ৰস চাই ফূৰ্তি পাইছে, মানুহবিলাক তেনেকুৱাই ন, দুখত থাকিলে সহায় কৰিব লাগে বুলি নহয়, হাঁহি ফূৰ্তি কৰি ভাল পায়। এতিয়া মোৰ কেনেকুৱা বেয়া দিন গৈছে, তাতে সিহঁতে কেনেকুৱা বেয়া দিন আহি আছে, কেনেকুৱা কষ্টৰে গৈ আছোঁ, সিহঁতৰ সেইবোৰ ফূৰ্তি পাইছে, হাঁহিছে, কোনোবাই আহি পেলাই মেলা বনাইছে ওচৰত, কিনো ক'ম আৰু, গৈ থাকোঁ যা, যি হ'ব মৰিলে মৰিম। আজি দিনটো বেয়া আছিলে, বহুত বেয়া মানে বহুত বেছিকৈ বেয়া আছিলে। ৰাতিপুৱা ওলাওঁতে ঠিকেই আছিলে, নেচি ফু পাছ পাওঁতে পাওঁতে বহুত কুঁৱলি আছিলে, তাৰপৰা ঘূৰি আহোঁতে আবেলি মেইন প্ৰব্লেমটো দিলে, ডিস্ক ব্ৰেক দুইডালে কাম নোহোৱাকৈ ডিস্ক দুইডাল ফেইল হৈ গ'ল। তো ব্ৰেক ফেইল হোৱা মানে কি আৰু, পাহাৰত ডেডলি ব্ৰেক ফেইল হোৱাৰ পাছত ব্ৰেক টানি টুনি দুবাৰ তিনিবাৰ ঠিক কৰিব চালোঁ, নাই নহ'ল, দুবাৰ তিনিবাৰমান মৰাৰ পৰা বাচিছোঁ যেন তেনে, তাৰপৰা ফাইনেলি আহি এই মন্দিৰটো পালোঁ, দুৰ্গা মাৰ মন্দিৰ। দুৰ্গা মাৰ মন্দিৰটো পাই আজি মিছা নকওঁ, মনত বহুত আনন্দ এটা পালোঁ, বহুত হেপিনেছ, মানে ইমান ৰিলেক্স ফিল কৰিলোঁ। গছডালৰ তলত, এইকেইটা আহত গছ এডাল আছে, আহত গছডালৰ তলত বহি কিনে যেতিয়া ৰেষ্ট ল'লোঁ, মনটো বহুত ভাল লাগিলে, থেংক ইউ, থেংক গড, আজি মন্দিৰটোৱে মোক বচালে বুলি ক'ব পাৰি আৰু, নহ'লে ৰাতি চলাই গুচি গ'লোঁ হয় চাগে। তো আজি যোৱাকালি মোৰ বহুত বেয়া অৱস্থা হ'ল। ফাৰ্ষ্ট কথা হ'ল কি, মোৰ ব্ৰেক দুইডাল কমপ্লিটলি গ'ল মানে ফ্ৰণ্ট ডিছ ৰিয়াৰ ডিছ দুইডাল, ডিস্ক ব্ৰেকৰ যোনডাল চু থাকে চাগে ৰাবাৰডাল,
ব্রেক সুদাল থাকে এডাল ক্ষয় গল তো জিমান টানিলেও ব্রেক নধরা হয়ে গেছিল তো দুই তিনবার মানুষ যেন তেনে মরারপা বাঁচিছ ডাইরেক্ট সিটরপর জপিয়ে কিনে ভরিডাল চুচরাই দিও চুচরাই মেলি তেনে রখিছিল রখোতেও মানে যুক্ত পানি ওয়েট রখিছ ন মানে পড়ি পড়ি মরারপর বাঁচিছ এটাও মানে বুকাত খোজ কাহি চুচরি মেলি গে আছো তো ফানি ওয়েট যুক্ত ধরণ রখো ক্যাম্পর লেবারবুরে চাই পেলায় বেয়া হাঁহিলে ফুর্তি করলে রস ললে মোর বেয়া খঙো উঠিছিল কিন্তু কি করম একশনটে ফানি আসলে তো হিঁতে হাঁহি উঠিবই মূর দুঃখত হিঁতে হাঁহিলে যি হোক ফুর্তি পালে ঠিকই হল বারো মই দুঃখ পালো মই কামর পাই আসলো হিঁতে হাঁহি আসলে তারপর জেগায় জেগায় রখি রখি ব্রেক রিপেয়ার করব যাও ব্রেকডাল ঠিক করব যাও এটা ক্ষয় পেলায় নোহা হয়ে গেল নোহা হওয়ার পর তারপর আক কি উলিয়াম মনত অকমান আশা লৈ পেলাই বারে বারে ট্রাই করে আসলো দুই তিনবার মান তারপর এবার তো লেবার ক্যাম্প যোনখিনি মানে রোড কনস্ট্রাকশনের লেবার হিঁতে ক্যাম্প বনায় থাকে তো সেই ক্যাম্পর ওসরতে রখি কিনে ভাল করব চেষ্টা করল মানুষ তিন চারিজন গুট খালে গুট খাই চাই আছে কি চাই আছে ভগবান জানো মই এফালে কামুর পাই আছো কবলেও বিচারা নাই মানে মুডটো বেয়া হয়েই আছে ইমান সহ্য করে আছো অশান্তি পাই আছো সেই দিনডাল ফগর মাঝে মাঝে রাইড করে তারপর ডাউনহিলত ব্রেক গোল আর কি লাগে তো তেনেকুৱাতে ডিসাইড করলো যে আজি যি হলেও তেজপুর তো পাবই আসে কালি যা কালি যি হলেও মই যাম আর রাতে সাইকেল ঠেলি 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 গৈ থাকিম গৈ থাকিম গৈ থাকিম এটা নহয় এটা সময়ত তো পামগে এটলিস্ট রাতেপা হলেও পামগে তো সেই ভাবি রাতে ওলাই দিলো তেনেকুৱাতে ওলাই যাওঁতে তো তেনেকুৱাতে ওলাই যাওঁতে তিনি চারি কিলোমিটারমান খোজকাঢ়ি বহুত কামুর পাই আছিলোঁ কামুর পাই পাই তারপর খোজকাঢ়ি গৈ আছিলোঁ গৈ গৈ ফাইনেলি মন্দির এটা দেখা পালোঁ মন্দিরটোর আহত গছজোপার তলত যেতিয়া বহিলোঁ মনত ইমানে কিবা এটা পিস ফিল করলো সেইদিনাখন ভাবিলোঁ যে সেইদিনাখন মানে যোৱাকালি ভাবিলোঁ যে আজি ৰাতিটো ইয়াতে থাকিম আৰু যি হোক ৰাতিটো ফোন গান শুনি কিনে পাৱাৰ বেংক কিন্তু ফুল চাৰ্জ আছিলে তো ভাবিলোঁ গান শুনি কিনে হলেও কটাই দিম নহ'লে মুভি চাম আৰু এটলিষ্ট পাঁচ ছঘণ্টাটো চলিবই আছিলে কাৰণ ফোনত 30% মান আছিলে আৰু ফোনটো আৰু দুবাৰমান ফুল চাৰ্জ হ'ল হয় পাৱাৰ বেংকৰ ফুল চাৰ্জে দি তো ৰাতিপুৱালৈকে টাইম স্পেণ্ড হৈ গ'ল হয় কিন্তু তেনেকুৱাতে মন্দিৰৰ পণ্ডিতজন আহিলে বহুত মজা মানুহ আছিলে তেওঁ বহুত হেল্পফুল মানুহ আছিলে তেওঁ ক'লে ভিতৰতে আহ থাকিবি তাৰপিছতে তেওঁৰ লগত ৰাতি কথা পাতি পাতি 11-12 বাজি গ'ল বহুত কথা শিকিব পালোঁ বহুত নজনা কথা তো তেওঁৰ লগত শিকি মানে তেওঁৰ লগত কথা পাতি পাতি ৰাতি সেয়া 11:30-12 শুব গ'লোঁ তো ৰাতিপুৱা উঠিলোঁ আকৌ ব্ৰেকফাষ্ট কৰিলোঁ ৰুটি খোৱালে খালোঁ থাকিলোঁ তাৰপৰা লাহে ধীৰে তেওঁ কয় আৰু লাহে ধীৰে ওলাই যাবি তারপর কালি 10 দিনমানের মূরত 10 না 11 দিনের মূরত গা ধুলো কালি মানে আজি রাতেপা 11 দিনের মূরত গা ধুলো ভাল লাগিলে আর ফাইনালি এতিয়া লাহে লাহে ওলাই দিছো আর তো সাইকেলখন এতিয়া টানি ঠেলি গৈ আছো তেজপুরের ফালে আর 22 কিলোমিটার মান আছে 22 কিলোমিটার খোজকাঢ়ি যাওয়াতো সরু কথা নহয় মোৰ আবেলিয়ে হৈ যাব চাগে আর এতিয়া ওলাওতে ওলাওতে মোৰ 11টা বাজি গল হেল্ল' তো ঘৰলৈ নামি গৈ আছোঁ ঘৰলৈ মানে তেজপুৰলৈ টিপি পাম আৰু ইমান 15 কিলোমিটাৰ্চমান আছে চিচাৰ পৰা নামি আহি আছোঁ আজি 12 নম্বৰ দিন ভাল লাগিছে মনটো বহুত দিনৰ মূৰত ভালকৈ এনেকুৱা ৰ'দৰ বতৰ পাইছোঁ পূৰা বতাহো দি আছে মানে ৰ'দটোৰ কাৰণে গৰম পৰিব লাগিছিলে গৰমো পৰা নাই কাৰণ বতাহ দি আছে একদম চালিয়া ফাৰ্ষ্ট ক্লাছ ৱেডাৰ তাৰপিছতে খালি প্ৰব্লেমটো হ'ল মোৰ ডিজিটেল ফেইল হ'ল তাৰবাবে ডাউনহিল যোনটোত সবচে এনজয় কৰোঁ সেইটোত ঠেলি যাব লগাত পৰিছে একবাৰ প্লেনছ পোৱাৰ পাছততো লাহে লাহে চলাই গৈ থাকিম বাৰু কিমান 10-12 কিলোমিটাৰ পাৰ 10-8 তাৰপৰা
এইটা বহি কিবা এটা ভাল লাগিছে আজি মনটো অলপ ফুটি ফুটি লাগি আছে মেবি চাগে ঘৰ পামগে সেইটো কাৰণে চাগে এনে মেবি ইমান হিল লাগে সাকসেসফুলি আহিলোঁ মই শিপি আৰু তো এতিয়া মই চেচা আৰু টিপিৰ মাজৰ জেগা এডোখৰত বহি নাৰিকল চোবাই আছোঁ যোৱাৰ যদি য'ত আছিলোঁ তাৰে যোনজন পণ্ডিত আছিলে তেওঁ ৰাস্তাত খাবলৈ কিবা দি পঠাম বুলি নাৰিকলটো দি পঠালে নানা ক'বলৈ বেয়া লাগিলে দি পঠালে কাৰণে ল'লোঁ লৈ পেলাই এতিয়া এনেকুৱা সাতটা সাতটা বতাহ মাৰিছিলে গাছা বেকা হৈ গৈছে চাইকেলখন একবাৰ পৰিলে তো ইয়াতে বোলো অলপ বহি ৰেষ্ট কৰোঁ ৰেষ্ট কৰোঁতে ভাবিলোঁ কি কৰোঁ কৰিবলৈতো একো নাই নাৰিকল দুটা ভাঙি খালোঁ সেইবোৰ টুকুৰা চুকুৰাও মাৰি মেলি ভাঙি চুবাই আছোঁ হেল্ল' তো ভালুক পুঙৰ গেট পাৰ কৰিলোঁ এতিয়া ঘৰৰ ফালে গৈ আছোঁ তেজপুৰ 60 কিলোমিটাৰ আছে আৰু ফাইনেলি প্লেইনছত আহি পাই গ'লোঁহি বেলেগ এটা ফিল হৈছে হেল্ল' তো ফাইনেলি ভালুকপুং পাৰ হ'লোঁ এতিয়া নামেৰি পিকনিক স্পট যোনটো আছে তাতে এইফালে তাতে অলপ দেৰি ৰেষ্ট ল'ম এইখন কেম্পিং ইয়াতে একাপ চাহ খাম ফাৰ্ষ্ট ডে কেম্পিং মই এইখিনিতেই কৰিছিলোঁ এইফালে এইখিনিতে তো আজি আকৌ চেম স্পটত ফাৰ্ষ্ট ডেও এনেকুৱা টাইমতে এইখিনি পাইছিলোঁ আজিও এইটো টাইমতে পাইছোঁহি তো এতিয়া ঘৰলৈ আৰু 50 কিলোমিটাৰ আছে সন্ধিয়া সময়ত পাই যামগৈ এইপিনে ছানছেট বেক চাইডে এইফালে নদী পুৰা পিচফুল জেগা মটৰচাইকেল তাৰপিছত গ্ৰীণ আৰু বহি বহি কুৰকুৰে কুৰকুৰে একেলগে খাওঁ জাৰ্ণিটো শেষ কৰোঁ আৰু ভাল লাগিছে প্লেইনছত আহি কিনে এতিয়া অলপ দেৰি নেচাৰ এনজয় কৰোঁ আৰু তাৰপৰা ঘৰ দিন এয়া মই জাষ্ট ঘৰ পাইছোঁহি 12 দিন লাগিল তেজপুৰ টু টাউন ৰিটাৰ্ণ 8:30 বাজিছে ৰাতি এণ্ড আই এম ফাইনেলি হোম গুড নাইট